তোমাকে দেখো তোমাকে ভাবো দিনে রাতে জানামো কি যে করু কাকুকে একু কবকে নুয়ারু তোমাকে দেখো তোমাকে ভাবো দিনে রাতে জানামো কি যে করু কাকুকে একু কবকে নুয়ারু তুমি তো নুবুজা তুমি তো না জানা থাকুম তোমারে হপুন রসে ও খুব ভাল লগা কারণে আজি এই ইন্টারভিউটো কৰিছো আসলে দেই তোমার সংগীতৰ যাত্ৰাৰ বিষয়ে কচোন তুমি কেতিয়া তুমি সংগীত তোর সর্ষা আরম্ভ করা কেতিয়া পৰা তুমি গান গোৱা আসলে প্ৰথমে ক্লাস সিক্সৰ পৰা গান গোৱা ষ্টাৰ্ট কৰিলো হয় পাপা লগাই দিলে মিউজিক স্কুলত তাতে মই প্ৰথম ষ্টাৰ্টিং কৰিলো মই মিউজিক শিকা হয় হয় এতিয়া তুমি ক্লাস সিক্সত শিকা প্ৰথমতে কোন স্কুলত শিকা মিউজিক স্কুল সংগীত বিদ্যালয় হয় হয় কিমান বছৰ তাত শিকা মেক্সিমাম থ্ৰী ইয়াৰ্ছ শিকিলো হয় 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 খুব ভাল তাৰপিছত তুমি গান গাবলৈ তাৰপিছত আৰম্ভ কৰা ক্লাস সিক্সৰ পৰা তুমি গোৱা বুলি কোৱা কত কত গোৱা গান তুমি তাতে নামৰূপ আছে হেৰিয়ত গালো ষ্টুডিঅ'ত তাৰপিছত আকৌ কলেজতো গালো হয় আৰু স্কুলতো গালো হয় হয় আৰু এতিয়া ষ্টেজ প্ৰগ্ৰামো কৰো হয় খুব ভাল তুমি ৰেকৰ্ডিং কেতিয়া কৰিলা প্ৰথমতে ৰেকৰ্ডিং মই মেক মেজিক এই চেনেলতে কৰিছো প্ৰথম ফাৰ্ষ্ট টাইম হয় ঠিক আছে তুমি কেতিয়া প্ৰথম ৰেকৰ্ডিংটো কৰা দিনটো মনত আছে কেতিয়া কৰিছিলা প্ৰথম ৰেকৰ্ডিং হয় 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 খুব ভাল লাগিছে তোমাৰ প্ৰথম তোমাৰ আচলতে অপৰচুনিটি ৰেকৰ্ডিঙৰ মেক মেজিকতে হোৱা নাই হয় এতিয়া তুমি আগতে তোমাৰ কি ইচ্ছা আছিলে যেতিয়া তুমি সংগীত শিকি আছিলা তেতিয়া তোমাৰ তেনেকুৱা ৰেকৰ্ডিং কৰিবলৈ বা তেনেকুৱা কিবা ইচ্ছা আছিলে নে সৰুৰে পৰা মানে মই মিউজিক শিকি মই বহুত ডাঙৰ কিবা এটা হ'ম মানে আৰ্টিষ্ট হয় তেনেকুৱা হোৱাৰ ইচ্ছা আছে হয় হয় এতিয়া তুমি ভাবিছা নেকি যে তোমাৰ ইচ্ছাবিলাক পূৰ হ'ব বুলি লাগিছে মোক মেক মেজিক চেনেলটোত আহি মানে যিমান ৰেকৰ্ডিং কৰিছো মই মোৰ লাইফত এতিয়া মোৰ সপোনটো সাৰ্থক হ'ব যেন লাগিছে মোক খুব ভাল লাগিছে খুব ভাল লাগিছে এতিয়া তুমি তুমি ৰেকৰ্ডিং কৰাৰ তোমাৰ এক্সপিৰিয়েন্সৰ বিষয়ে কোৱাচোন কেনেকুৱা লাগিছে মেক মেজিকত ৰেকৰ্ডিং কৰি পেলাই তোমাৰ বহুত ভাল লাগিছে মানে কিবা শিকিছা নে কেতিয়াবা তুমি নোৱাৰিলেও কিবা তেনেকুৱা এটা তোমাৰ এনেই অলপ ফিল হয় নেকি ফ্ৰাষ্ট্ৰেশ্যন হয় নেকি যে মই পৰা নাই বা তেনেকুৱা বা মই পৰা নাই মই পাৰিম সোনকালে তেনেকুৱা কিবা ফিল হয় নেকি কিবা এটা কোৱা তোমাৰ এক্সপিৰিয়েন্সৰ বিষয়ে যেতিয়া নোৱাৰো তেতিয়া মোৰ মানে নিজকে মই বহুত ডাউন হৈ যাওঁ হয় নাৰ্ভাছ হৈ যাওঁ মই কেলে নোৱাৰিছো কেলে হয় হয় ঠিক আছে ঠিক আছে তাৰপিছত আকৌ ছাৰে মোক বহুত ছাপৰ্ট কৰে হয় হয় খুব ভাল খুব ভাল হয় নোৱাৰা বস্তুটো কোনোবাই যদি ছাপৰ্ট কৰে তেতিয়া হলে সবে পাৰে কোনে নোৱাৰিব হয় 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 তোমাৰ গান শুনি এনেকুৱা লাগিছে তুমি যেন পৃথিৱীৰ আটাইতকৈ টেলেণ্টেড ছোৱালী মোৰ অনুভৱ হয় তোমাৰ কেনে লাগে কেনেকে যেতিয়া আমি কওঁ যে তুমি আচলতে বহুত টেলেণ্টেড হয় তুমি বহুত টেলেণ্টেড ছিংগাৰ হয় তুমি 2021তে তোমাক সকলোৱে চিনি পাব আজি হয়তো তোমাক চিনি নাপায় আমি জাষ্ট ডিচেম্বৰ 25 তাৰিখৰ পৰা তোমাৰ প্ৰথম ৰেকৰ্ডিং আৰম্ভ কৰা তোমাক আমি যেতিয়া কওঁ তুমি বহুত টেলেণ্টেড তুমি এদিনাখন বহুত নাম কৰিবা তোমাৰ সেই বস্তুটোত বিশ্বাস অবিশ্বাস কিবা জন্ম নেকি কোৱাচোন তুমি হয় এতিয়া মেক মেজিকৰ লগত তোমাৰ কিমান দিনৰ কাম কৰাৰ ইচ্ছা মেক মেজিকে তোমাক নিমন্ত্ৰণ জনাইছে মেক মেজিকৰ বাবে গান গাবৰ কাৰণে
বলিউডলৈ নিমন্ত্ৰণ জনাইছে আৰু তোমাৰ দৰে এগৰাকী শিল্পী বলিউডত সহজেই নাম কৰিব পাৰিব বুলি মই দৃঢ় বিশ্বাসী মোৰ হেতু প্ৰত্যাহ্বান তাৰমানে তুমি বলিউডত নাম কৰিব পাৰিবাই গান গাব পাৰিবাই মোৰ হেতু প্ৰত্যাহ্বান তাৰমানে মই তোমাৰ হৈ ছাপৰ্ট কৰিছো তুমি পাৰিবাই তোমাৰ এতিয়া বলিউডত গান গোৱা বা অসমতে গান গোৱা সকলো হৈ থাকিব সময়ে সকলোবিলাক কৰি গৈ থাকিব তোমাৰ এতিয়া মেক মেজিকৰ লগত ভৱিষ্যতে কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে কিমান দিন মেক মেজিকৰ লগত গান গাবলৈ ইচ্ছা আছে যিমান দিন মই পাৰিম গাবলে মই গামেই মই নমৰালৈকে মই মেক মেজিকত গান গাম যদি মোক আগুৱাই নিয়ে তেতিয়াহলে মই গায়ে থাকিম আৰু আগুৱাই নিনিয়াটো প্ৰশ্নই নাহে তাৰমানে আগুৱাই নিনিলে নাগাবা নি গাম কথা নহয় গামেই হয় নাই এতিয়াও তথাপি তোমাৰ কিমান দিন মেক মেজিকৰ লগত কাম কৰাৰ ইচ্ছা আছে যদি তোমাক কয় যে আমি বহু বছৰ তোমাৰ লগত কাম কৰিবলৈ আগ্ৰহী তুমি তেতিয়া কি কবা উত্তৰত মেক মেজিকক আমাৰ চেনেলত এনেকুৱা বহু শিল্পী আছে যাক হয়তো অসমত কেতিয়াও চিনি পোৱা নাছিলে আজি সেইসকল শিল্পীক অসমত বহু শিল্পীক চিনি পায় আৰু মই যেতিয়া প্ৰথম ভ্লগটো বনাইছিলো তেতিয়া মই কৈছিলো যে এই শিল্পীগৰাকী বহুত নাম কৰা শিল্পী হ'ব তেনেকে আজি নাম কৰিছে আমাক গ্ৰেটিটিউড দৰকাৰ নাই আমাক আমি কাৰো থেংকছ আশা নকৰো আমি এটা ফিলেণ্ট্ৰফিষ্টৰ গ্ৰুপ হয় আমি এতিয়ালৈকে অসমত 7000তকৈ বেছি ল'ৰা ছোৱালীক বিনামূলীয়াকৈ সংগীত কম্পিউটাৰ স্পকেন ইংলিছ বুজা নাই গোটেইবিলাক আমি শিকাইছো আৰু তোমাক আমি পালো আৰু তোমাক চিনাকি কৰি দিছিলে মোৰ এজন বন্ধু শ্ৰী দেৱকুমাৰ গগৈদেৱে তেখেতক মই অশেষ ধন্যবাদ জনাইছো আজি তেখেত নথকা হ'লেহেঁতেন তোমাক আমি নাপালোহেঁতেন আৰু মেক মেজিকৰ লগত যেতিয়া তুমি গান গোৱা প্ৰথম ৰেকৰ্ডিং কৰিছিলা কেনেকুৱা অনুভৱ হৈছিলে তুমি যিদিনাখন প্ৰথম তুমি মাইকত ৰেকৰ্ডিং কৰিছিলা আমি কৈছিলো তুমি পাৰিবা তুমি খুব ধুনীয়া গান গোৱা মাইক টেকনিকছ খিনি শিকিব লাগে আৰু মাইক টেকনিকছ তুমি কিমান দিনত শিকিলা মেক মেজিকত কিমান দিনত এদিন দুদিন বা দুবছৰ কিমান দিনত শিকিলা তুমি বৰ ধুনীয়া মই গম পাওঁ মই তাইক সুধিছো কাৰণ ডিচেম্বৰ 25ৰ পৰা তুমি আজিলৈকে 6টা-7টামান ৰেকৰ্ডিং ছেচন কৰিছা তুমি পঢ়ি থাকা কোন ক্লাছত পঢ়া তুমি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ তাৰপিছত প্ৰথম যিদিনাখন তুমি ৰেকৰ্ডিং কৰিছিলা তোমাৰ অনুভৱ কেনেকুৱা আছিলে কেনেকুৱা লাগিছিলে তুমি প্ৰথম যেতিয়া ৰেকৰ্ডিং এনেকুৱা ভাবিছা নেকি সেইটো সময়ত ভাবিছিলা নেকি যে মই যিদৰে ভাবিছিলো কিবা ষ্টাৰ হ'ম বুলি এইটো কিন্তু ফাৰ্ষ্ট ষ্টেপ মোৰ সেই জাৰ্ণিৰ সেই পেৰিলাক জাৰ্ণিটো তোমাৰ এনেকুৱা লাগিছিলে যে মই এইবাৰ কিন্তু মই নিজৰ মঞ্জিল পাই যাম তেনেকুৱা অনুভৱ হৈছিলে নেকি তোমাক যদি আমি কওঁ গোটেই পৃথিৱীৰ ৰাইজৰ আগত তোমাক আমি গোটেই ৱৰ্ল্ড ৱাইড প্ৰমোশ্যন কৰিম তুমি কি বুলি কবা তেতিয়া মইতো ৰাজি আছো তোমাক আমি গোটেই ৱৰ্ল্ড ৱাইড প্ৰমোশ্যন কৰিম তোমাক যাতে সকলোৱে চিনি পায় কাৰণ তোমাৰ যিখিনি টেলেণ্ট আছে বহুতো কম শিল্পী থাকে মই আজিলৈকে যিমান শিল্পীৰ কাম কৰিছো শিল্পীৰ সৈতে কাম কৰিছো সেইটো বেছত মই কথাটো কৈছো আৰু এতিয়া তুমি কেনেকুৱা ধৰণৰ গান গাবলৈ ইচ্ছা আছে ভৱিষ্যতে মেক মেজিকৰ লগত কৰা গানবোৰ কেনেকুৱা তোমাৰ এনেকুৱা নেকি যে এনেকুৱাবোৰ গান সদায় ঘটনাগতিক যিটো চলি আছে সেইবোৰ গান নে কিবা নতুন ধৰণৰ গানবোৰ পাইছা একদম নতুন আসামিজ হলেও একদম বলিউড সং নিচিনা মানে মিউজিকটো বেলেগ তোমাৰ নতুন গান আহি আছে তুমি মোৰ বাবু ভেলেণ্টাইনছ ডে কাৰণে আজি তোমাক মই গান গাবলৈ নকওঁ কি কাৰণে নকওঁ আমি সদায় প্ৰায় প্ৰমোবিলাক আমি আপলোড কৰি থাকো এতিয়া আচলতে আমাৰ তোমাৰ পৰা দুৱাষাৰ শুনিবলৈ ইচ্ছাতকৈ তোমাৰ কমপ্লিট এটা গান শুনিবলৈ আমি বিচাৰিছো সেইকাৰণে আমি অতি সোনকালে তুমি মোৰ বাবুটো ৰিলিজ কৰি আছো আৰু তোমাৰ ভৱিষ্যতে
কত কত কা বেছি কাম কৰিবলৈ মন আছে কত কত তা মানে অকল অসমতে কৰিবা নে বলিউডতে কৰিবা নে যে আমেরিকাতো কৰিবা কত কত ইচ্ছা আছে তোমাৰ মোৰ বলিউডত বেছি কাম কৰিবলৈ ইচ্ছা আছে না তুমি তো কেতিয়াও হেতু কথা কোৱা নাই হয় প্ৰেৰণা এতিয়া আমাৰ হেক প্ৰশ্নটো হল তুমি যদি মেক মেজিকক নাপালাহেতেন তথাপি তুমি কেনেদৰে আগবাঢ়ি গলাহেতেন মোৰ লাইফত মোক আগৰ পৰাই দেৱদাই আৰু বিমল দাই তেখেতসকলে মোক বহুতখিনি সাপোর্ট কৰিছিলে আমাৰ গাঁৱতে মানে ষ্টেজ প্ৰগ্ৰাম হৈছিলে তেতিয়া তেখেতসকলে মোক নিছিলে প্ৰগ্ৰামটো কৰোৱাইছিলে বহুতখিনি সাপোর্ট পাইছিলো মই তেখেতসকলৰ পৰা আৰু এতিয়া মই মেক মেজিকক পাই মানে বহুতখিনি আগবাঢ়ি গৈছো যেন লাগিছে মোক আগবাঢ়ি যাবা অতি সোনকালে আগবাঢ়ি যাবা আৰু ভৱিষ্যতে তোমাৰ কি ধৰণৰ পৰিকল্পনা আছে শেষত তুমি কোৱা কি ধৰণৰ তাৰমানে এতিয়া যদি গান গাই যোৱা তুমি এনেকুৱা যে অকল এলবামেই কৰি যাব বা চিনেমাত গান গোৱাৰ বেছি ইচ্ছা কিহত ইচ্ছা তাৰমানে তোমাৰ কি জনৰাত কাম কৰাৰ বেছি ইচ্ছা মোৰ এলবাম বনোৱাটোতো ইচ্ছা আছে বাৰু হয় কিন্তু মোক বলিউডত চিনেমাটো মোৰ গান গোৱা বহুত ইচ্ছা মানে খুব ভাল হ'ব তোমাৰ আশা সোনকালে তোমাৰ আশা পূৰণ হ'ব তোমালৈ অশেষ শুভেচ্ছা জনাইছো মই এটা কথা কব বিচাৰিছো আজি রাইজে যেতিয়া এইটো ইন্টারভিউ চাব তেতিয়া রাইজে হয়তো ইমান এটা পার্সুয়েড নহব পারে আমার ইন্টারভিউটোর পৰা যে বহুত তুমি টেলেন্টেড মই জেনেকে কৈছো কিন্তু অতি সোনকালে সকলোৱে গম পাব তুমি কিমান টেলেন্টেড আজি তোমাক গান গাবলৈ নকওঁ তুমি ইমান সোনকালে তুমি ষ্টুডিও সিঙিং কৰি পেলাই ইমান ধুনীয়া গাইছা সেইটো মই জানো কিমান ধুনীয়া গাইছা আৰু তুমি বহুত আগবাঢ়ি যাবা তুমি বহুত আগবাঢ়ি যোৱা তাকে লৈ তোমাক অশেষ ধন্যবাদেৰে আজি তোমাৰ বাবে বিদায় লৈছো অসমী অসমী মোৰ মা অসমী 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 মোৰ মা অসমী তোমাৰ বাবে লভিলো জনম তোমাৰ বাবে লভিলো